অ'কে অষ্টম শ্ৰেণীৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকলক তোমালোক সকলোকে স্বাগতম জনাইছোঁ পুনৰ এবাৰ আমাৰ আজিৰ এই ক্লাছটোলৈ আমি অষ্টম শ্ৰেণীৰ বৰ্গ আৰু বৰগমূল নামৰ যিটো তোমালোকৰ গণিতৰ পাৰ্ট আছে এই পাঠটো আলোচনা কৰি আছিলোঁ বিভিন্ন অংকবিলাক চাই আছিলোঁ আজি আমি তাৰ এক্সাম আমাৰ তোমালোকৰ এক্সাৰচাইজ নম্বৰ অৰ্থাৎ অনুশীলনী ছিক্স পইণ্ট টু যিটো আছে এইটো আমি আলোচনা কৰিবলৈ গৈ আছোঁ তোমালোকে যদি অনুশীলনী ছিক্স পইণ্ট অনুশীলনী ছিক্স পইণ্ট ওৱান টু চোৱা নাই এতিয়ালৈকে তেনেহ'লে চাই ল'বা আগতে ঠিক আছে এতিয়া আজি আমি আৰম্ভ কৰিবলৈ গৈ আছোঁ তোমালোকৰ ক্লাছ এইটৰ বৰ্গ আৰু বৰ্গমূলৰ অনুশীলনী ছিক্স পইণ্ট টু ঠিক আছে বলা তেনেহ'লে আমি আৰম্ভ কৰোঁ কি কৰি আছা তোমালোকে চাব পাৰিবা চাব পাৰিবা যে তলৰ সংখ্যাবোৰৰ তলৰ সংখ্যাবোৰৰ বৰ্গ উলিওৱা আমাক বৰ্গ উলিয়াব দিছে ঠিক আছে তেনেহ'লে প্ৰথম সংখ্যাটো কি দিছে সেইটো আমি চাম আগতে প্ৰথম সংখ্যাটো দিছে কি থাৰ্টি ফাইভ থাৰ্টি ফাইভৰ বৰ্গ উলিয়াব লাগে থাৰ্টি ফাইভত যদি আমি বৰ্গ উলিয়াও থাৰ্টি ফাইভৰ বৰ্গ মানে কি থাৰ্টি ফাইভৰ বৰ্গ মানে বৰ্গ উলিয়াওৱা মানে থাৰ্টি ফাইভ স্কেৱেৰ আৰু থাৰ্টি ফাইভ স্কেয়াৰ মানে কি থাৰ্টি ফাইভ ইনটু থাৰ্টি ফাইভ সেইকাৰণে মই ইয়াত তোমালোকক কৰিয়ে দিছোঁ থাৰ্টি ফাইভ ইণ্টু থাৰ্টি ফাইভ তোমালোকে চাব পাৰা ঠিক আছে থাৰ্টি ফাইভ ইণ্টু থাৰ্টি ফাইভ কৰিলে কি হৈ যাব ওৱান ছেভেন ফাইভ ইন্টু ওৱান জিৰ' ফাইভ এনেকুৱাকৈ আমি যদি প্লাছ কৰোঁ তেনেহ'লে কি হ'ব ফাইভ আহি গ'ল ইয়াত ছেভেন আৰু ফাইভ প্লাছ কৰিলে বাৰ হ'ব বাৰৰ দুই সাতৰ এক এক আৰু এক কিমান হৈ যায় দুই হৈ যায় আৰু ইয়াত এক আছে এক আহি গ'ল ঠিক আছে তেনেহ'লে থাৰ্টি ফাইভৰ বৰ্গ কৰি কৰি লৈ পিনে আমি কি পাওঁ থাৰ্টি ফাইভৰ বৰ্গ কৰিলে আমি পাওঁ ওৱান টু টু ফাইভ পাওঁ ঠিক আছে গতিকে থাৰ্টি ফাইভৰ বৰ্গ আমি কৰিলোঁ এতিয়া ফিফটি ফাইভৰ বৰ্গ কৰা ফিফটি ফাইভৰ বৰ্গ মানে কি ফিফটি ফাইভৰ বৰ্গ মানে হ'ল ফিফটি ফাইভ স্কেয়াৰ হয় নে নহয় ফিফটি ফাইভ স্কেয়াৰ তেনেহ'লে ফিফটি ফাইভ স্কেয়াৰ মানে কি আকৌ ফিফটি ফাইভ ইন্টু ফিফটি ফাইভ ঠিক আছে তেনেহ'লে ফিফটি ফাইভ ইন্টু ফিফটি ফাইভ মই কৰিছোঁ তোমালোক চাব পৰা আনচাৰ কি ওলাইছে থ্ৰী জিৰ' টু ফাইভ উলিয়াইছে ঠিক আছে তেনেহ'লে তোমালোকে ইয়া চাব পাৰিছা ঠিক আছে অ'কে তাৰপিছত কিনো কৈ আছা তাৰপিছত কৈ আছে যে নাইণ্টি ফাইভৰ বৰ্গ উলিয়াব লাগে নাইণ্টি ফাইভ নাইণ্টি ফাইভৰ বৰ্গ মানে কি নাইণ্টি যেতিয়াই ক'ব বৰ্গ উলিয়াব লগা উলিয়াবলগীয়া কথা তেতিয়া আমি তোমালোকে গম পাব লাগিব নাইণ্টি ফাইভৰ বৰ্গ কৈছা নাইণ্টি ফাইভ ইজ কিয়াৰ তেনেহ'লে নাইণ্টি ফাইভ ইন্টু নাইণ্টি ফাইভ ঠিক আছে এইটোতে ইন্টু কৰিলে মানে কি পাম আমি নাইন জিৰ' টু ফাইভ পাম তোমালোকে চাব পাৰা ইয়াত মই পূৰণ তোমালোকে কৰি দিছোঁ পূৰণ কৰিলে কি হ'ব নাইন জিৰ' টু ফাইভ হৈ যাব ঠিক আছে আই হওক তোমালোকে বুজিব পাৰিছা যদি বুজিব পৰা নাই মোক তোমালোকে জনাই দিবা ঠিক আছে বোলে ছাৰ বুজিব পৰা নাই ঠিক আছে আৰু মই ভাবোঁ যে তোমালোক সকলোকে পূৰণ নেমতা কৰিব পাৰা পূৰণ অংক কৰিব পাৰা পুৰণা ঘৰৰ নেমতা মুগস্থ আছে ঠিক আছে যদি মুগস্থ নাই মুগস্থ কৰিবা ঠিক আছে অ'কে মই তোমাক লাষ্টত আজি হোমৱৰ্কো দি দিম ঠিক আছে বৰ্গ কৰিব লাগিব ঠিক আছে অ'কে এতিয়া কৈ আছে দুই নম্বৰ কুৱেশ্যনটো কি যে তিনিটা পাইথাগৰিয় তৃতয় উল্লেখ কৰা পাইথাগৰিয় তৃতয় উল্লেখ কৰিব কৈ আছে ঠিক আছে অ'কে পাইথাগৰিয় তৃতীয় পাইথাগৰি তৃতয় মানে কি পাইগাগৰি তৃতই মানে হ'ল যে এই কি আছে কৰ্ণ কৰ্ণসাৰ ইজিকেলটো সমান সমান কৰ্ণস্কেৰ ইজিকেলটো সমান সমান কি দিয়া আছে লম্বস্কিয়াৰ প্লাছ ভূমি স্কেয়াৰ তাৰমানে কৰ্ণস্কেয়াৰ যিটো আমাৰ ইয়াৰ যিটো মান হ'ব চি আৰু বি ৰৈকে যিমান মান হ'ব কিমান কৈছোঁ মই চি আৰু বি ৰৈ যিমান মান হ'ব সেই মানটো স্কেয়াৰ কৰিলে পিনে হা লম্ভ লম্ভ মানে কোনটো ইয়াত চিৰ পৰা আৰম্ভ কৰি এলৈকে এই লম্ব স্কেয়াৰ তেনেহ'লে চি এ প্লাছ এইটো কি আছে ভূমি ভূমি স্কেয়াৰ কৰিছে ন ভূমি কি আছে এ আৰু বিহলে এ বি এইকেইটাক স্কেয়াৰ কৰিলে যত্ন কৰা তোমালোকে যদি আমি আমাৰ কৰ্ণটোক কোনোটা ত্ৰিভুজৰ কৰ্ণক স্কেয়াৰ কৰো আৰু ভূমিকাৰ কৰ্ণক স্কেয়াৰ নহয় যদি আমি কোনোটা ত্ৰিভুজৰ লম্ভক স্কেয়াৰ কৰো আৰু আমি ভূমিক স্কেয়াৰ কৰো তেনেহলে কি উলিয়াব উলিয়াব আমাৰ কৰ্ণস্কাৰ ওলাই আহিব ঠিক আছে গতিকে এই সূত্ৰটোকে কোৱা হয় কি বুলি পাইথাগৰিয় তৃতয় বুলি কোৱা হয় ঠিক আছে মনত থাকিবনে যে কৰ্ণস্কেয়াৰ ইজিকেল টু লম্ব স্কেয়াৰ কৰ্ণস্কেয়াৰ ইজিকেল টু লম্ব স্কোৱাৰ প্লাছ ভূমি স্কেয়াৰ তাৰমানে এইটোৰ মান আৰু এইটোৰ মান যদি আমি স্কেয়াৰ কৰি পিনে প্লাছ কৰোঁ তেনেহ'লে এইটোৰ মানৰ এইটোৰ মান স্কেয়াৰ ওলাই আহিব ঠিক আছে কৰ্ণৰ মানৰ স্কেয়াৰ ওলাই আহিব ঠিক আছে আশা কৰোঁ তোমালোকে বুজি পাইছা যদি বুজি পোৱা নাই মোক কমেণ্টত জনাই দিবা এতিয়া আমি পৰীক্ষা কৰিম বা তোমালোকৰ দুই নম্বৰত যিটো কুৱেশ্যনত কৈছোঁ ন তিনিটা পাইথাগুড়িত তৃতীয় উল্লেখ কৰা এইটো কনচেপ্ট বুজিলোঁ আমি এতিয়া তোমালোকে চাব পৰা তিনিটা পাইথাগুড়িয়ে তৃতীয় হ'ব কি যেনেকুৱাকৈ মই লিখি দিছোঁ ফ'ৰ্টিন ফৰ্টি এইট আৰু ফিফটি কেনেকুৱাকৈ চাওঁ আমি সূত্ৰত পাইছোঁ সূত্ৰত কি পাইছোঁ যে কৰ্ণ স্কিয়াৰ ইজিকেল টু লম্ভ স্কিয়াৰ প্লাছ কি স্কেয়াৰ ভূমি স্কেয়াৰ ঠিক আছে কৰ্ণস্কেয়াৰ কৰ্ণ আমি কোনটো ধৰিম কৰ্ণ ধৰিম আমি চবতকৈ যিটো ডাঙৰ সেইটো কৰ্ণ হ'ব ঠিক আছে কৰ্ণ মানি ইয়াত কি আছে তেনেহ'লে ফিফটি স্কেয়াৰ ইজিকেলটো লম্ব যিকোনো এটা মানি ল'বা চৈধ্যক মানি ল'বা চৈধ্য স্কেয়াৰ প্লাছ ভূমিক এটা মানি ল'বা ভূমিকোনটো হ'ব ফ'ৰ্টি এইট স্কেয়াৰ ঠিক আছে এইটো যদি আমি সমাধান কৰোঁ তেনেহ'লে কি হ'ব পাঁচ পাঁচ আশীমান হৈ যায় পঁচিছ হৈ যায় আৰু জিৰ' জিৰ' দুটা জিৰ' আহি যাব ঠিক আছে অ'কে ফ'ৰ্টিন আৰু ফৰ্টিন যদি আমি কৰোঁ ফৰ্টিন ফৰ্টিন যদি আমি ইনটো কৰোঁ তেনেহ'লে কিমান আহি যাব ফৰ্টিন আৰু ফৰ্টিন কৰিলে ওৱান নাইন ছিক্স আহি যায় ঠিক আছে আৰু ফৰ্টি এইট আৰু ফৰ্টি এইট ফৰ্টি এইট ইন্টু ফৰ্টি এইট ইন্টু কৰিলে কিমান আহি যাব স্কেয়াৰ কৰিলে কিমান আহি যাব ফৰ্টি এইট ইন্টু ফ'ৰ্টি এইট কৰিলে কিমান আহি যাব টু থ্ৰী জিৰ' ফ'ৰ আহি যাব ঠিক আছে তেনেহ'লে ইয়াক আমি প্লাছ কৰোঁ প্লাছ কৰিলে চাওঁ কি হ'ব অ'কে প্লাছ কৰি লাগিব ছয় আৰু ছিক্স আৰু ফ'ৰ প্লাছ কৰিলে কিমান হৈ যায় হৈ যায় দহ হৈ যায় দহৰ জিৰ' আহি গ'ল নাইন আৰু জিৰ' আছে আৰু হাতৰ কিমান আছে এক আছে এক আহিলে কি হৈ যাব দহ দহৰ শূন্য হাতৰ হ'ল এক ঠিক আছে তিনি আৰু একে চাৰি ঠিক আছে চাৰি আৰু একে পাঁচ আৰু ইয়াত কি আছে টু আছে তেনেহ'লে মিলি গৈছেনে যোৱা নাই টু ফাইভ টু ফাইভ জিৰ' জিৰ' ইজিকেল টু টু ফাইভ জিৰ' জিৰ' মিলি গৈছে সেইকাৰণে ক'ব পাৰোঁ যে কৰ্ণ স্কেয়াৰ ইজিকেল টু লম্বু স্কেয়াৰ প্লাছ ভূমি স্কেয়াৰ গতিকে ইয়াত যিটো আমাৰ সংখ্যাটো আছিল এই সংখ্যাটো আমাৰ কি হৈ যাব পাইথাগৰিয় তৃতয় হৈ যাব এই সংখ্যাটো যে আছে এক নম্বৰ এই সংখ্যাটো এইটো কি হৈ যাব পাইথাগৰিয় তৃতয় আমাৰ হৈ যাব ঠিক আছে এতিয়া আমি দুই নম্বৰটো যাম দুই নম্বৰটো পাইথাগৰিয় তৃতীয় হয় নে নহয় মই লিখি দিছোঁ ঠিক আছে তোমালোকক ইয়াত তোমালোকে দুই নম্বৰটো কৰি যাবা মই কৰি দি আছোঁ এতিয়া তোমালোকক দুই নম্বৰটো চোৱা ইয়াত সংখ্যা কি দিয়া আছে চবতকৈ ডাঙৰ হ'ল ছিক্সটি ফাইভ ছিক্সটি ফাইভ স্কুৱাৰ ইজিক্যাল টু সিক্সটি থ্রি ঠিক আছে সিক্সটি ফাইভ 65 মানে কি সিক্সটি ফাইভ আমি করে চাম সিক্সটি ফাইভ ইন্টু সিক্সটি ফাইভ পাঁচ পাঁচ গুণ কিমান হয় 25, ফাইভ কিমান কি দুই আছে পাঁচ ছয় তিরিশ একত্রিশ বত্রিশ থার্টি টু ঠিক আছে পাঁচ ছয় তিরিশে শূন্য কিমান কি ছয়শ ঠিক আছে থার্টি নাইন কিমান কি মান কি ফাইভ নয় দশ জগারো বার নয় দশ জায়গার বারো দুই হাতের এক তিন আর কে চারি কি ফোর টু টু ফাইভ ওলালে ঠিক আছে ওকে এর সিক্সটি থ্রি স্কোয়ারক আমি করি সিক্সটি থ্রি স্কোয়ার মানে কি প্রথমে সিক্সটি ফাইভ ইন্টু সিক্সটি ফাইভ আমি করল আমি সিক্সটি থ্রি ইন্টু সিক্সটি থ্রি করি ঠিক আছে ওকে আমি এটি কি করিম সিক্সটি থ্রি ইন্টু সিক্সটি থ্রি করি ঠিক আছে সিক্সটি থ্রি ইন্টু সিক্সটি থ্রি তিন তিনি গুণ কিমান হয় নয় হয় তিনশো ওঠেরো হয় তিনশো ওঠর আট হাতের হল কি ঠিক আছে ছয়শ সত্তর আরকি সাতত্রিশ তিনত সাত ঠিক আছে তিন নাইন দুই আট ষোলো ছয় হল এক সাত আট আট আর নয় আর কি হয়ে গেল তিন হলে থ্রি নাইন সিক্স নাইন প্লাস সিক্সটিন স্ক্যার মানে কি সিক্সটিন স্ক্যার মানে হয়ে যায় টু ফাইভ সিক্স টু ফাইভ সিক্স আমি প্লাস করিম নয় আর ছয় প্লাস করলে কিমান হয়ে যায় নাইন আর সিক্স প্লাস করলে হয় ফিফটিন ফিফটিন ফাইভ হাতত কিমান থাকিল এক ঠিক আছে পাঁচ ছয় কিমান আজি এঘাৰ একে বাৰ দুই হাতৰল কিমান এক ন দহ এঘাৰ এাৰ বাৰ দুই হাতৰল থাকিল কিমান এক তিনি আঢ়ৈকে চাৰি ফ'ৰ টু টু ফাইভ মিলিছেনে মিলা নাই চোৱা এতিয়া ঠিক আছে ফ'ৰ টু টু ফাইভ মিলি গৈছে এতিয়া গতিকে এই সংখ্যাটোক আমি ক'ব পাৰোঁ কি ছিক্সটি ফাইভ ইজিকেল টু ছিক্সটি থ্ৰী প্লাছ ছিক্সটি ওৱান এই এই যিটো আমাৰ সংখ্যাটো আছে এই সংখ্যা তিনিটাই আমি কি বুলি ক'ম পাইথাগৰিয়ত বুলি ক'ব পাৰোঁ ঠিক আছে আহক তোমালোকে বুজিব পাৰিছা যদি বুজি পোৱা নাই মোক কমেণ্টটো জনাই দিব ঠিক আছে তিনি নম্বৰত কি কৰি আছে তিনি নম্বৰত এতিয়া আমি এই বস্তুটো কৰিম তিনি নম্বৰ যিটো কৈ আছে কি কৰি আছে এইটিন এইট্টি এইট্টি টু এইটিন এইট্টি এইট্টি টু তেনেহ'লে প্ৰথমে আমি কি লিখিম প্ৰথমে আমি মই লিখিম এইট্টি টু ঠিক আছে প্ৰথমে মই লিখি আছোঁ এইট্টি টু কোনটো কালাৰ ল'ম ব্লেক কালাৰ ল'ম এইট্টি টু স্কুৱাৰ ইজিকেল টু এটা আছিল এইট্টিন স্কুৱাৰ প্লাছ এটা আছে এইট্টি স্কেয়াৰ হয়নে নহয় প্রথমে এইবিলাকক আমি ভাঙিম এইট্টি টু মানে কি এইট্টি টু মানে হল এইট্টি টু ইন্টু এইট্টি টু এইট্টি টু ইন্টু এইট্টি টু দুই দুকোনো কিমান হয় চারি হয় আট দুকো কিমান হয় ষোলো হয় আট দুক ষোলো ছয় হল এক আটটা চৌষট্টি আট আটা চৌষট্টি আরকে পঁয়ষট্টি সিক্সটি ফাইভ তেনেহলে ফোর দুই ছয় বারো দুই হল এক পাঁচ একে ছয় একে সাত আর সিক্স তেনেহলে হলে এন্সার কিমান আহিল সিক্স সেভেন টু ফোর আল ঠিক আছে কিমান কিমান ইণ্টু কৰি পিনে এইট্টি টু ইন্টু এইট্টি টু কৰি পিনে ছিক্স ছেভেন টু ফ'ৰ আহি গ'ল এতিয়া এইট্টিন ইন্টু এইট্টিন কৰিম এইট্টিন ইন্টু এইট্টিন কিমান হৈ যায় দুই আঠ আঠ এটা কিমান হয় চৌষট্টি চৌষষ্ঠিৰ চাৰি হাতত কিমান থাকিল ছয় আধাকে আঠ আঠ আৰু ছয় কিমান হয় আঠ ইন্টু ছয় প্লাছ কৰিলে চৈধ্য হৈ যায় তেনেহ'লে আমি লিখিম চৈধ্য লিখিম আধ একে আঠ একে এক চাৰি আঠ আৰু চাৰি যোগ কৰিলে কিমান হয় আঠ আৰু চাৰি যোগ আমি যোগ কৰোঁ আঠ আৰু চাৰি যোগ কৰিলে হয় যে বাৰ ঠিক আছে আঠ আৰু চাৰি যোগ কৰিলে কিমান হয় আঠ ন দহ এঘাৰ বাৰ বাৰ দুই হাতৰ এক তেনেহ'লে এক এক দুই হৈ গ'ল আৰু হাততকৈ কি হৈ গ'ল তিনি হৈ গ'ল ঠিক আছে তেনেহ'লে ইয়াত কি আহি গ'ল ইয়াত আহি গ'ল এইট্টিন আৰু এইট্টিন পূৰণ কৰি পিনে থ্ৰী টু ফ'ৰ পালোঁ থ্ৰী টু আৰু ফ'ৰ পালোঁ প্লাছ এইট্টি এইট থ্ৰী আঠ এটা কিমান হৈ যায় চৌষট্টি হৈ যায় জিৰ' জিৰ' ঠিক আছে অ'কে এতিয়া আমি এইটো প্লাছ কৰিলে গ'লে কিমান পাওঁ চাম আমি ইয়াত লিখি দি আছে ছিক্স ছেভেন টু ফ'ৰ এইটো আমি প্লাছ কৰোঁ এতিয়া ফ'ৰ এককৰ ঘৰত দশকৰ ঘৰত টু চাৰি আৰু তিনি যোগ কৰি লাগিব নহয় চাৰি পাঁচ ছয় সাত ছেভেন আহি যাব আৰু ইয়াত কি আছে ছিক্স আছে ছিক্স আহি গ'ল চোৱা মিলিছেনে মিলা নাই যদি মিলিছে তেনেহ'লে এইটো এইটো কি হৈ যাব এইট্টি টু এইট্টিন আৰু এইট্টি কি হৈ যাব পাইথাগড় ইয়াৰ তৃতয় হৈ যাব ঠিক আছে ছ' মই ভাবোঁ তোমালোকে এইখিনি বুজি পাইছে যদি বুজি পোৱা নাই তোমালোকে মোক কমেণ্টত জনাই দিবা ঠিক আছে এই খুবেই সহজ অংক আৰু ইয়াৰ পিছত যদি তোমালোকে তিনি নম্বৰটো আছে তিনি নম্বৰটো বেছি এতিয়া ইম্পৰ্টেণ্ট নহয় পৰীক্ষাত নাহে পৰীক্ষাত এক নম্বৰ আৰু দু নম্বৰৰ পৰা আহিব পাৰা তোমালোকৰ ঠিক আছে গতিকে আই হোপ তোমালোকে ক্লাছটো বুজিব যদি বুজ পোৱা নাই কমেণ্টত জনাই দিবা এনেকুৱা কৰি আমাক ছাপৰ্ট কৰি থাকিবা ঠিক আছে শ্বেয়াৰ কৰিবা তোমাৰ বন্ধু বান্ধৱী বন্ধু বান্ধৱীৰ লগত লগ পাই আছোঁ আন এটা ক্লাছত অহা ক্লাছত ঠিক আছে আজিলৈ মানে জয় হিন্দ জয় ভাৰত